ভাগৰ বুজিকে নাপালো। এভৰিৱান অন্য এটা ভিডিঅ'ৰ মাজেৰে মই মিডিয়া আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো ৰাতিপুৱা আৰম্ভ কৰিছোঁ, ধুনীয়াকৈ গা চা ধুই ল'লোঁ নদীত। আজি বহুত দিনৰ মূৰত নদীত আহিছে, এইফালে জিন্তু আছে আৰু এইফালে যুগল আছে, গতিকে আমি তিনিজনে আহি নদীত গাটো ধুই ল'লোঁ। আৰু আজি হৈছে 9 মাৰ্চ, মোৰ বাবে এটা বিশেষ দিন। আজি হৈছে মোৰ জন্মদিন, 23 কমপ্লিট কৰিলোঁ। আৰু আজি দিনটো কেনেকৈ কি কৰোঁ গোটেইখিনি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম, গতিকে আপোনালোকে ভিডিঅ' একদম শেষলৈকে চাই থাকিব। আৰু এইটো হৈছে আমাৰ পুঠিমাৰী নদী। বাৰিষা কালত গোটেই নদী ফুল হৈ থাকে, কিন্তু এতিয়া নদীত পানীয়ে নাই, জাষ্ট এইখিনি পানী আছে। আৰু এইফালে আপোনালোকে চাব পাৰে ধুনীয়াকৈ, মানে পাহাৰ সদৃশ পৰিৱেশ। গোটেই নদীৰ পৰা বালিবিলাক উঠাইছে, জেচিবিৰে উঠাই এনেকৈ ছাইডত থৈ দিছে। আৰু এই বালিবিলাক আমাৰ যি নেশ্যনেল হাইৱে বনাই আছে, নেশ্যনেল হাইৱে যি অভাৰব্ৰিজ বনাই আছে, সেই অভাৰব্ৰিজত এই বালিবিলাক ইয়াৰ পৰা নিয়া হয়। আৰু গোটেই নদীটোৱে এনেকুৱাকৈ পাহাৰ সদৃশ পৰিৱেশৰ সৃষ্টি কৰি দিছে। দিনত জেচিবিবিলাকে এনেকৈ মাটিত তোলে আৰু ৰাতি ডাইৰেক্ট লৈ যায়। দিনত যিহেতু ডাম্পাৰৰ চলাচল বন্ধ, গতিকে দিনত নচলায়, ৰাতিহে লৈ যায়। আৰু সেইটোৱে হৈছে আমাৰ নদীৰ পৰিৱেশ। বহু দিনৰ মূৰত নদীত গা ধুবলৈ আহিলোঁ। আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব একদম শেষলৈকে। নদীৰ পৰা আহি মই ডাইৰেক্ট মন্দিৰত সোমালোঁ আৰু ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিলোঁ যাতে মোৰ আহিবলগীয়া দিনবোৰ ভাল হয়। আৰু এইমাত্ৰ ইয়দ্দু আহিলে, বাৰ্থডে গিফ্ট লৈ আহিছে, জিন্তু কেকে লৈ আহিছে, একদম কেক এটা লৈ আহিছে, কলম। এইটো কোনে আনিছে? নীল কাটাৰ, নীল কাটাৰে কেক কাটিম নেকি? আৰু এনাৰ্জি ড্ৰিংক ষ্টিং, এইটো আৰু ৰাতিপুৱা ৰাতিপুৱা খাই লওঁ, এনাৰ্জি ষ্টিল লৈ লওঁ। তোমাৰ ওচৰত এইটো কলম, কলমটোৰে মই কিবা কৰিম। আৰু এইযোৰ এইযোৰ দিছে কুলদীপে, সেই কুলদীপ যোনে যোনে চিনি পায় এইটো পায়, আৰু যোনে যোনে চিনি নাপায় এইজন, কুলদীপে দিছে এইযোৰ। আৰু এইযোৰ দিছে মায়ে। কি কেকটো কাটো নেকি? আৰু এনেদৰে সৰুকে কিবা এটা চেলিব্ৰেট কৰিলোঁ। ইহঁত দুই আনিছে, তাৰ বাবে ইহঁতকে মই থেংক ইউ ক'ম, ইহঁতে এইখিনি কৰিছে। গতিকে আৰু আজি মই কুলদীপহঁতৰ ঘৰত যাম, সিহঁতৰ ঘৰত শিৱৰাত্ৰি হৈছে, গতিকে শিৱৰাত্ৰি উপলক্ষে সিহঁতৰ ঘৰত যাম আৰু আপোনালোকক গোটেইখিনি পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। ইহঁতক এতিয়া বাই বাই দিওঁ, যিহেতু ইহঁতে ইভিনিং টাইম আহি থাকিব নোৱাৰে আৰু লগো নাপাম, কালি মই গুৱাহাটী যামেই, গতিকে লগো নাপাম। চ' বাই বাই। আৰু এতিয়া মই বাহঁতৰ ঘৰ আহি পালোঁ, এইফালে মোৰ ভাগিন। চা দাঁতকেইটা চা, তোমাৰ হাঁহি মাত দিয়া, এই দাঁতকেইটা সৰি গ'লে ভাব, মোক গিফ্টটো দেখাই দিয়া। এই বাবুটো ধুনীয়া গিফ্ট দিছে, প্ৰাকৃতিক দৃশ্য। পিছফালে কিবা লিখি দিছা নেকি? ইয়াত ধুনীয়াকৈ লিখি দিছে, হেপী বাৰ্থডে মামা। গতিকে ব'লা এতিয়া ইয়াকো লৈ যাম কুলদীপহঁতৰ ঘৰত, যাবানে? এতিয়া বাবুক লৈ আমি ডাইৰেক্ট যাম কুলদীপহঁতৰ ঘৰত। আৰু এইজনী আমাৰ কান্দুৰি, কেতিয়াবা কান্দে কেতিয়াবা নাকান্দে, আজি পুৰা কান্দি আছে। কুলদীপ মামাৰ ঘৰত যাই আছো, তার মামা গাড়ি চলাইছে, মামা গাড়ি চলাই আছে, আমি অলপ পিছত গৈ পাম, গৈ পাম, তাতে লগ পাম। কুলদীপহঁতৰ ঘৰত আমি চাহ পানী খালোঁ, খাই এতিয়া আমি গৈ আছোঁ শুক্লাই পাৰ্কলৈ বুলি, কাৰণ মাহঁতে শুক্লাই পাৰ্ক দেখা নাই, শুক্লাই পাৰ্ক চাবলৈ মন কৰিছে, সেইবাবে আমি 5 জনে মিলি এতিয়া গৈ আছোঁ শুক্লাই পাৰ্কলৈ বুলি। আজি আকৌ এবাৰ আহিলোঁ শুক্লাই পাৰ্ক, কুলদীপহঁতৰ ঘৰত যিহেতু আহিছোঁ কিছু সময় ইহঁতৰ ঘৰত থাকিলোঁ। আৰু এতিয়া শুক্লাই পাৰ্কত আহিলোঁ, মাহঁতে চাবলৈ ইচ্ছা কৰিছিল আগৰ ভিডিঅ'টোত যেতিয়া মই দেখাইছিলোঁ পাৰ্কখনৰ বিষয়ে, মাহঁতে আহি মাইন কৰিছিল, গতিকে আজি আহিছোঁ কাৰণে গোটেইখিনি দেখুৱাবলৈ লৈ আহিলোঁ। আজি বেছি দিন হোৱা নাই, কিমান দিন হৈছে আমি আহিবা ইয়াতে?
এ হপ্তা মান এ হপ্তা 10 দিন আগত আইছিল আজ আকো বার হইল ফলে মা আর আইছে রই তুমি ফাকিন বাবু হুম বাবু আর এই হইছে শুক্লাই পার্কৰ পৰিবেশ মই আগত এটা ব্লগ দিছিলু হেতু ধুনিয়া কৈ গুটেখিনি দেখুৱাইছো আৰু এতিয়া মা আৰু আইছে মা আৰু আই ফসা ভাল পাইছে আৰু এই তোমাৰ ভাগিন কি হল তোমাৰ ৰবা ৰবা আৰু এফালে মা আৰু ফটো উঠি আছে আমিও কেখনমান ফটো উঠিলু আৰু গুটেই পৰিবেশটো আপোনাক মই যিটো আগত ব্লগ দিছিলু সেই ব্লগটোৰ লিংকটো মই ডেসক্ৰিপচনত দি দিম গতিকে আপোনালোকে তাত গৈ আগৰ ভিডিঅ' চাব পাৰে মই ডেসক্ৰিপচনত ধুনীয়া কৈ দি দিম আৰু ইয়াত ধুনীয়া কৈ লিখি দিছে অনুগ্ৰহ কৰি ফুল নিছিঙিব কাৰণ বহুতেই ফুল ছিঙিছিল চাগে আগতে সেইকাৰণে ইয়াত সবতে লিখি দিছে আৰু ইয়াত বড়োটো কিবা লিখি দিছে হয়তো তাকেই লিখিছে যে অনুগ্ৰহ কৰি ফুল নিছিঙিব ইয়াত বড়ো ভাষাত ধুনীয়াকৈ লিখি দিছে আৰু এতিয়া অলপ আগবাঢ়ি যাওঁ আগত কি আছে দেখুৱাই আছোঁ এইটো হৈছে কুলদীপতৰ গাঁৱত থকা শিৱ মন্দিৰ আৰু ইয়াত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শিৱৰাত্ৰি উদযাপন কৰিছে আৰু আমি আহি ইয়াত সেৱা কৰিলোঁ লগতে ভোলে বাবাৰ আশীৰ্বাদ ল'লোঁ আৰু ইয়াৰ চাৰিওফালৰ পৰিৱেশটো আপোনালোকে এবাৰ চাই লওক এতিয়া ঘৰলৈ যাব ওলাইছোঁ আজি দিনটো এনেদৰে কটালোঁ ই অলপ ছাৰপ্ৰাইজ দি দিলে ভালে লাগিছে ছাৰপ্ৰাইজ ইমান এটা গম পোৱা নাছিলোঁ কিন্তু ছাৰপ্ৰাইজ দি দিলে বাকী কেকটো যে কাটিলোঁ গোটেইখিনি ইয়াৰ ছাৰপ্ৰাইজ ছাকচেছ হৈছে বাৰু লাষ্ট টাইম অলপ গম পাইছোঁ কিন্তু ছাকচেছ হৈছে এতিয়া মোৰ এটা ৰিকুৱেষ্ট এইবিলাক বাৰু যি ছাৰপ্ৰাইজ দিছে দিছে মোৰ এটা ৰিকুৱেষ্ট এটা এটা গান শুনিম ধুনীয়া গান এটা গাবহি দেখা ভাগৰ বুজিকে নাপালোঁ কান্ধত পৃথিৱী দাঙিলো তামাম কিৰিলি পাৰিলো হেজাৰ চুপতি মাৰিলো সৰু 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 ধিটিঙালি সৰু দুষ্টামী ডাঙৰ নহম যেন কাহানিও পৰো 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 বাগৰি যদিও জ্যোতি বন্ধু ধৰিবা তুমি পৰা খালি বাটৰ কেকুৰিতে পাওঁ খুলি মেলি জীৱন কিনো পঢ়ি চাওঁ কোনজনী কালৈ হ'ব জোখি চাওঁ লগৰীয়া হাঁহিৰ শিলিকনি প্ৰাণ ভৰি চাওঁ Thank you.
আইতা যাও কুলদীপ যাও ফুরি যাও সকলোকে বাই বাই জনাই পুনৰ আমি যাত্ৰা আৰম্ভ কৰিলোঁ ঘৰলৈ 2000 years later আৰু চাওক এইকেইটা কিউট কিউট গিফ্ট পাইছোঁ এইটো মোৰ ভাগিন আৰু ভতিজা ছোৱালী দিছে দুই ধুনীয়াকৈ লিখি দিছে মূৰ্চনাই দিছে মুন্না খুৰা জন্মদিনৰ বহুত শুভেচ্ছা থাকিল এফালে আকৌ বাবুই লিখি দিছে বাবু মামা জন্মদিনৰ শুভেচ্ছা থাকিল দুই ধুনীয়াকৈ দিছে আৰু এইখন দিছে আমাৰ আৰু এজনী আছে বহুতকেইজনী আছে মোৰ ভতিজা ছোৱালী তাই দিছে টিকলি আৰু এইজনো মোৰ ভাগিন ছোৱালী এটাই দিছে এইটো মোক ভতিজা ছোৱালী এটাই দিছে আৰু এইটো আমাৰ বাবু লগত আপোনালোকৰ আগত দেখা পাইছে মইনাবাহাদুৰ বাবু সি দিছে ইয়াত ধুনীয়াকৈ লিখি দিছে হেপী বাৰ্থডে মামা আৰু এইকেইটা কলমো দিছে এনেকুৱা এইকেইটাবিলাক চকলেট বহুত দিছে এইবিলাক এইকেইটা চকলেট ষ্টিং ষ্টিংটোতো আপোনাৰ আগত দেখাইছোঁ এইখিনি বস্তু পালোঁ আৰু এই কিউট কিউট গিফ্ট দিয়া এইকেইটা সৰু সৰুকেইটা বাচ্চাকেইটা এতিয়া ৰাতি সিহঁতক খানা লাগে বোলে সিহঁতক অকল সিহঁতৰ কাৰণে ৰাতি ধুনীয়াকৈ আমি এসাঁজ খাম আৰু আপোনাৰ ভিডিঅ' চাৰিব সেইখিনি মই দেখুৱাবলৈ চেষ্টা কৰিম আৰু সন্ধিয়া সময়ত কি কৰিলোঁ হয়তো আপোনালোকে আগৰ ক্লিপত দেখা পালে আমাৰ ওচৰ চুবুৰীয়া মানুহখিনি আহিছিল সকলোকে প্ৰসাদ খালে প্ৰসাদ দিছিলোঁ মন্দিৰত লগতে চাহ পানী খালে আৰু এনেদৰে সৰুকৈ চিম্পুলকৈ মই মোৰ বাৰ্থডেটো চেলিব্ৰেট কৰিলোঁ আৰু ৰাতিৰ পৰিৱেশটো আপোনালোকক দেখুৱাম আজিৰ ভিডিঅ'টো এইখিনি আছিল আপোনালোকে কেনেকুৱা পালে কমেণ্ট যোগে জনাব যদি আপোনালোকে ভিডিঅ'টো ফেচবুকত চাই আছে তেন্তে পেজটো ফ'ল' কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব পুনৰ এটি নতুন ভিডিঅ'ৰ মাজেৰে মই এতিয়া আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায় শুভৰাত্ৰি